নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল অৰ্চনা কাকতিলৈ। ৰঙালাওৰ গছ এডাল আছিলে, বহুদিন হ'ল কিন্তু এটাও ৰঙালাও খাব পোৱা নাই এতিয়ালৈ। সেয়ে এতিয়া আগ ছিঙিবলৈ আহিছোঁ। গছডাল দেখাইছোঁ, ৰ'ব, ইয়াত দেখিছোঁনে এনেকৈ বগাই আছে আৰু সেইফালে চাঙতো বগাইছে। কিন্তু বহুদিনেই হ'ল ৰঙালাও হ'লে খাবলৈ পোৱা নাই, গছডালহে আছে। সেয়ে এতিয়া মই ৰঙালাওৰ আগ ছিঙিবলৈ আহিছোঁ। ৰঙালাও খাবলৈ পালেও আগকেইটাকে খাওঁ, ৰঙালাও ফুলি লৈ লৈছোঁ। এইফালে আহিছোঁৱেই যেতিয়া আপোনালোকক আৰু কেইটামান বস্তু দেখুৱাওঁ। এডাল হৈছে মধুৰিআম, লাগিব ধৰিছে। আৰু এইফালে লাগিছে এয়া গোলনেমু, মোৰ বিৰাট ভাল লাগে গোলনেমু খাই। আৰু আপোনালোকক দেখুৱাম এইডাল এডাল মধুৰিআম, বেছিকৈ লগা নাই, সেয়া একেটা লাগিছে। আৰু এইফালে আহোঁতে, এইফালে আহিব হোৱা নাছিলে, এইফালে দেখিছোঁ যে ভাতকেৰেলা লাগি আছে এই দুটা, এই দুটা ছিঙি নিওঁ। এই দুটা ভাতকেৰেলাও পালোঁ, আচলতে ভাতকেৰেলা কেইটা লাগি থকা বুলি গমেই পোৱা নাছিলোঁ, এইফালে আহিব হোৱা নাছিলে। এয়া হৈছে জলকীয়াৰ পুলি, ভোট জলকীয়াৰ পুলি হয়। এইফালে এটা অমিতা পুলি আছে, এইফালে চাঙতো অলপ বগাইছে ৰঙালাও। আৰু এইবাৰ নেমু লাগিছে, এইফালে জলকীয়া লাগি আছে। এতিয়া এইখিনি মই ভালদৰে ধুই লওঁ, দুবাৰ তিনিবাৰ এনেদৰে ভালদৰে ধোৱাৰ পিছত এইখিনি মই এতিয়া এই ফুটা থকা পাত্ৰটোত দি দিম পানীখিনি যাবৰ কাৰণে। পানীখিনি গৈ থাকিব, পানীখিনি যোৱাৰ পিছত মই লাওৰ আগখিনি চাফা কৰি ল'ম। এতিয়া ৰঙালাওৰ আগখিনি কুটি থৈ দিওঁ। এয়া মোৰ লাওৰ আগখিনি কুটা হৈ গ'ল। আৰু মোৰ লগত আছে ভাগিনী দুজনী, এইজনী আমাৰ লাকি এইফালে, আৰু এইফালে আমাৰ গুণগুণ আছে। আমি লাওৰা কুটিলোঁ, লাওৰা কুটিলা, কোনে কুটিছে হয় নেকি? এতিয়া বনাব লৈছোঁ মই কলৰ পিঠা, কেইটামান কল আছিলে, ভাবিলোঁ চাহ খাবৰ কাৰণে কেইটামান কলৰে পিঠা বনাই লওঁ। এইখিনি আমি ভালদৰে পিটিকি লওঁ কলখিনি, খুব ধুনীয়াকৈ মিহিকৈ। আৰু আমি তাৰ লগত দিম, এয়া হৈছে আটা, মই আটাৰে কলখিনি
গোটা কৰ মাই লম আৰু তাৰ লগত দিম চেনি যে আমি এই তিনিওখিনি বস্তু ধুনীয়াকৈ মাৰি লওঁ ইয়াতে মই অলপ দিছোঁ গাখীৰ আমাৰ পেষ্টটো ৰেডি হৈ গ'ল এতিয়া আমি এইখিনি বনাম পিঠাগুড়ি মই কেৰাহী এখন বহাই দিছোঁ কেৰাহীখন গৰম হৈছে এতিয়া তাত আমি ৰিফাইণ্ড তেল দি দিছোঁ ৰিফাইণ্ডখিনি গৰম হ'বলৈ দিম আৰু ৰিফাইণ্ডখিনি গৰম হোৱাৰ পাছত তাত আমি দিম আমি বনাই থোৱা মিশ্ৰণটো আমাৰ ৰিফাইণ্ডখিনি গৰম হ'বলৈ ধৰিছে মই গেছৰ ফ্লেমটো অলপ কমাই দিছোঁ আৰু মই এতিয়া ইয়াত দি দিছোঁ বনাই থোৱা মিশ্ৰণটো এতিয়া মই পিঠাকেইটা ওলোটাই দিম পিঠাখিনি প্ৰায় এফালে হৈছে পিঠাকেইটা ৰঙচুৱা হ'বলৈ ধৰিছে আমাৰ পিঠাখিনি হৈ গ'ল এতিয়া মই এইখিনি নমাই থওঁ ভিডিঅ'টি চাই কেনে পালে মোক জনাব যদি ভাল পালে ভিডিঅ'টি লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু এতিয়াও যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ